ঐতিহাসিক শৈব শক্তিপীঠ বিল্লেশ্বৰ দেৱালয়ত আজিৰে পৰা প্ৰতি বছৰে হোৱাৰ দৰে আজিৰে পৰা শাওন মাহৰ আজি প্ৰথম দিনাখনৰে পৰা ইয়াত শাওনত যি আমাৰ উৎসৱ হয়, বোলবম উৎসৱ হয়, শাওনত যিটো বাবা ভোলানাথৰ ওপৰত মানুহৰ সেৱা অৰ্চনা চলে আজিৰে পৰা আৰম্ভ হৈছে। ইতিমধ্যে আমাৰ ভক্তগণ আহিয়ে আছে। আজিৰে পৰা আৰম্ভ হৈ অহা 19 আগষ্টৰ দিনাখন ইয়াৰ সমাপ্তি ঘটিব। প্ৰতিদিন আমাৰ ভোলে বামসকল ইয়ালৈ আহিব, কাউৰীয়া সন্থা আহিব, তেওঁলোকে ৰাতি পানী উঠাব, পানীত পানী উঠি আহি আমাৰ বিল্লেশ্বৰ বাবাৰ শ্ৰীচৰণত তেওঁলোকে পানী অৰ্পণ কৰিব জলেৰে। আৰু এনেকুৱাকৈ গোটেই মাহটো এটা যেন উৎসৱমুখৰ কাৰ্যসূচীৰে বিল্লেশ্বৰ দেৱালয়ত এই কাৰ্যসূচীটো প্ৰতি বছৰে প্ৰত্যেক বছৰে এধাপ এধাপকৈ এনেকৈ আগবাঢ়ি গৈছে, প্ৰায় দুৰ্গা পূজাৰ সমকক্ষ হিচাপে আগবাঢ়িছে। গতিকে সকলো ভক্তগণক এই শাওন মাহৰ, এই পবিত্ৰ শাওন মাহৰ এই মানে আমাৰ হেৰিত শিৱৰ শ্ৰীচৰণত সোমবাৰটোৰ বিশেষকে আমি সকলো ভক্তকে বিল্লেশ্বৰ দেৱলৈ আহিবলৈ অনুৰোধ কৰিছোঁ। আৰু সকলোৱে পানী ঢালক, বাবাৰ শ্ৰী সকলোৰে মংগল হওক, সকলোৱে সুখময় হওক, সকলোৱে শান্তিত থাকক, এইটো কামনা কৰিছোঁ। আপোনালোকৰ চেনেলৰ মাজেদি সকলো ভক্তগণক আমাৰ মন্দিৰলৈ আহিবলৈ আমি অনুৰোধ জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।